খোলে মুডু খোলে আপনা এক কেজি লাগে পাতিয়া লোক পাইলে ভিডিও খাই রাও তো নাই মই আপনা ইয়াটা লোক পাইলে ভাল হল কি কি যা কই দিও বলে দিও দিয়া দিয়া আর কি বাটা দিলে হলো আর মাল কই দিলে তো আউ কি কি যা হয়ে যাবে নাই তো একদম লাই বেলে এটু খাই খাবকে আপনি एक के जी बुझ और कम नह की छाती मैं कल पाए ना तो बनाय लैसे अपनी एने के कल पाए তাৰমানে ধৰি ধৰিব নালাগে ন চাও চাও কিমান কিমান দাম এটো 140 টকা ইয়াত পাব নেকি আজি প্ৰথম দেখিছো তাৰমানে হাতেৰে ধৰিব নালাগে ন চাইকেল চলাই যাবৰ কাৰণে সুবিধা চাও পাছফালে ঘূৰি চাও বৰ ধুনীয়া লাগিছে বৰ ধুনীয়া বৰ কি কি বেচিছে কি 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 বস্তু বেচিছে অকে অকে तो भी नहीं जाती है।